গুড মর্নিং দোস্ত, আজি পুনৰ ৰাতি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানে আমাৰ গাঁৱৰ আজি হুঁচৰি আমাৰ ঘৰত পালেহি, মানে হুঁচৰি আমাৰ ঘৰত হুঁচৰি নামাৰে, মানে এই বছৰত মানে আমাৰ চুচুৰ ঘৰটো ঢুকাইছিলে, মানে সেইটো কাৰণে আমাৰ ঘৰত মানে বৰ মাগিছে। সোণোৱালসকলৰ এইটো কালচাৰ নিয়ম বুলি কৈছে, ট্ৰেডিশ্যন, কাৰোবাৰ ঘৰত যদি মানুহ মৰে তেতিয়া এবছৰ কাৰণে মানে হুঁচৰি নামাগে বুলি কৈছে, বৰহে মাগে। সেইটো কাৰণে ইয়াত বৰহে মাগিলে গুড মৰ্ণিং। আজি আকৌ আজি ৰাতিপুৱা হুঁচৰি, আজি হুঁচৰি ৰাতিপুৱাতে কৰি শেষ হোৱাৰ পাছত ভাত ভাত খাই মেলি খাই বৈ আজৰি সময়ত মই আকৌ সেই সৰু ছোৱালীজনীৰ কাৰণে, ককাইদেউৰ ছোৱালী হয়, তাইও আমাৰ পাৰিচিৰ নিচিনা বিহুৰ সাজ লাগে লাগে কোৱাৰ কাৰণে ময়ো তাই আইতাকৰ এযোৰ লৈ কেনে মেখেলা এখন লৈ কেনে এই ধুনীয়াছে চাদৰ মেখেলা বনাই দিছোঁ পাৰিচিৰ নিচিনা সৰুকৈ। অলৰেডি এইখন মেখেলা হৈ গ'ল, এইখন সৰু মেখেলা হৈ গ'ল, এয়া চাদৰখন মই চিলাই আছোঁ, ধুনীয়াছে হ'ব আৰু, ধুনীয়াছে এনজয় কৰিব পাৰিব। আজৰি টাইমত এইবোৰে কৰি থাকোঁ আৰু, কেতিয়াবা মেচিন চিলাওঁ, কেতিয়াবা কাৰোবাৰ ব্লাউজ চ্লাউজ চিলাই থাকিলে চিলাব দিলে চিলাই দিওঁ, মেখেলা চাদৰ চিলাই দিওঁ, দহি চহি পাতি দিওঁ, এনেকৈ আজৰি টাইমত এনেই নিজকে ব্যস্ত হৈ ৰাখোঁ আৰু। তাৰপিছত সময় পালে ৰিলছো বনাই থাকোঁ আকৌ, সময় পালে ৰিল চিলছ বনাই থাকোঁ, মানে ছোৱালী নিজকে ব্যস্ত ৰাখি ৰাখোঁ আৰু, কি কৰি থাকিম, উপায় নাই, এনেই থকাতকৈ এনেকুৱাই কৰি থাকোঁ, অলপ নিজক নিজে সুখী থাকিবৰ কাৰণে চেষ্টা কৰি থাকোঁ। মানে বাই যোৰ ধুনীয়াকৈ মেকিং কৰিলোঁ, চা কিমান ধুনীয়া লাগিছে, হয় নাই, ৱাও জিয়া ভাল লাগিছে ন, পিন্ধি ভাল লাগিছে, হয় নাই, এজনী জিয়া ইয়াৰ কাৰণে এইযোৰ বনাই ফিটিং কৰিছে, একেনেকুৱা লাগিছে, ভাল লাগিছে ন, ভাল লাগিছে ন, নাচি দিয়া আকৌ, ৱা ইমান ধুনীয়া লাগিছে, নাচা আকৌ, বাই। ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ, পুনৰ কাইলৈ লগ পাম, বাই বাই।